এফালে চাওক, এইটো হাঁহ দি দিছে, এইটো মতা হাঁহ হয়। আৰু এয়া মই কৈছিলোঁ ঘৰত থাকি যে শহুৰ আপাই মোৰ কাৰণে এটা বস্তু ৰাখি থৈছে আৰু ছাৰপ্ৰাইজ বুলি কৈছিলে কৈছিলোঁ আপোনালোকক। এফালে আমাৰ ঘৰত এজন আলহী আহিছে আৰু আলহীৰ কাৰণে ৰাতিপুৱা চাহ ৰেডি কৰি আছোঁ। আম্মাই বনাইছিলে নাৰিকল গুড় দি ভাপৰ পিঠা আৰু এয়া মিঠাই। তো স্পেচিয়েল গেষ্টজন কোন আপোনালোকক দেখাই আছোঁ, তাৰ আগতে একাপ চাহ দি লওঁ। তো ঠিক আছে বলক। হেই গাইজ, গুড মৰ্ণিং। আমাৰ ঘৰত আলহী আহিছে কালি সন্ধিয়ামানত। কোন আলহী আহিছে আপোনালোকক দেখুৱা নাই, চাহ এটা দিলোঁ। তো এইফালে দেখাই দিলোঁ, এনেকৈ মানে কালি আহিছে, আজি আপোনালোকক দেখাইছোঁ। আৰু মানে মোক নিবলৈ আহিছে, বেছিদিন থকা নাই বাৰু। এসপ্তাহ যোৱা কিবাৰে আহিছিলোঁ, বুধবাৰে সোমবাৰে, তো এনেকৈ সাত আঠ দিন, সোমবাৰে নহয় বুধবাৰে ৰিটায়াৰমেণ্ট আছিল আপাৰ, আমি আহিছিলোঁ মঙলবাৰে। তো থকা হোৱা নাই আৰু বেছিদিন। এতিয়া আমাৰ পিঠা বনাইছে, মানে মিষ্টাৰে ছাডেনলি এনেকৈ আহি গ'ল যে আমাৰ কৈছিলে মই থাকিলে পিঠা বনাব। তাৰপিছত কালিয়ে মানে ৰাতি মানে পিঠা খুন্দিছে, পিঠাগুড়ি খুন্দিছে আৰু এতিয়া বনাই আছে। তো আজি যাওঁতে যাওঁতে চাগে দুপৰীয়ামান হৈ যাব আৰু। আৰু আমাৰ মুৰ্গী আৰু হাঁহ এটা ধৰি থৈ দিছে, কোনটো মিষ্টাৰে খাব সেইটো মিষ্টাৰ মৰ্জি লৈ তাৰপিছত মানে হালাল কৰিব লাগিব। কি খাব, হাঁহ নে মুৰ্গী? মুৰ্গী। আৰু মিষ্টাৰে কালি কৈছিলে আমি আহিলে লগতে হাঁহ এটা দি দিব ক'ব আমাক, তো লগত এটা হাঁহ লৈ যাম আৰু, তাত যে খাম আৰু। তো ঠিক আছে বলক, আজি ব্লগটো ধুনীয়াকৈ আৰম্ভ কৰি দিছোঁ। হেল্ল' নমস্কাৰ, আসসালামু আলাইকুম, মই ৰূপালী, আপোনালোক সকলোকে আমাৰ আৰু এটা নতুন ব্লগত স্বাগতম জনাইছোঁ। মই ৰ'দত আহিছোঁ, মোৰ মুখখনে দেখা পোৱা নাই কেমেৰাত, দেখিছেনে? তো ঠিক আছে বলক, এতিয়া মই আমাক অকণ হেল্প কৰোঁগৈ যিহেতু আজি গুচি যাম। খালেনে ভাপৰ পিঠাটো? খালি এই পিঠাটো আমাৰ ট্ৰেডিশ্যনেল পিঠা, কলপিঠা বুলি কয়। প্ৰত্যেক ঠাণ্ডা ছিজনত মানে বনায় চবৰ ঘৰতে, আৰু আমাৰতো দুই তিনিবাৰ হৈ যায়, ইমানেই খাই ভাল পায় চবেই। ডাঙৰ গামলাত বনায় একদম, দুই তিনিদিন খাওঁ আমি। আৰু ইয়াত গাখীৰ, নাৰিকল, গুড় মিঠাই চব দিলে কালাৰ কিমান ধুনীয়া হয় আৰু খায়ো ইমান মজা লাগে, বহুত ভাল লাগে, মই বহুত ভাল পাওঁ। আৰু আজি যিহেতু মই গুচি যাম, এফালে আম্মা মোৰ কাৰণে পাচলি উঠাই আছে, মানে কেইদিন এনেকৈ পাৰ হৈ গ'ল গমেই নাপাওঁ। ঘৰৰ পাচলি বহুত খালোঁ, কিবাকিবি উঠাই আছে লগত দি দিব। তো এফালে যিহেতু সব বস্তু ফ্ৰেছ হয়, কোনো সাৰ চাৰ মানে ফৰ্মালিন এইবিলাক দিয়া নাথাকে, তো আম্মা উঠাই আছে। ভাত পানী খালোঁ আৰু এতিয়া ৰেডি হৈ আছোঁ। আৰু এফালে গাড়ীৰ ভিতৰত কিবাকিবি ভৰাই আছে ভণ্টিহঁতে, কিবাকিবি দি পঠাইছে আম্মা। আপোনালোকক ঘৰত যাই দেখাম কি কি দিছে। আৰু এতিয়া ওলাই দিম আৰু, চব মানে লোৱা হৈ গ'ল, ভাত পানীও খালোঁ। এফালে যি যি আনিছিলোঁ চব লৈ ল'লোঁ, চব কি কি দি দিছে মই। মই ঘৰত গ'লে অহা টাইমত চবকে এনেকৈ দেখাই দিওঁ, কিন্তু মোৰ মুখৰ পৰা মাত নোলায়। আৰু এইটো মমেণ্ট সঁচাকৈ প্ৰত্যেক ছোৱালীৰ কাৰণে গমেই পায় আৰু কি ক'ম মই। আৰু মই অহা টাইমত ঘৰৰ পৰা ইমান হাঁহিমুখে ওলাওঁ, কিন্তু মই আধা ৰাস্তাত সদায় কান্দো। ঘৰৰ কথা মনত পৰিলে কেনেকুৱা বুকুখন কঁপি যায়, কিবা এটা হেৰি লাগে আৰু। তো মই ঘৰখন অকণ দেখাই দিছোঁ আৰু সদায় মানে আধা ৰাস্তাত মোৰ চকু পানী ওলায়। এইফালে আহোঁতে জেনীৰ এক্সাম মানে শেষ হৈ আছিলে, তাৰপিছত ৰাস্তাতে লগ পালোঁ। তাই ঘূৰি গৈছিলে, আকৌ আহিলে মানে মাতিলোঁ, তাই দেখা নাছিলে আমাক। তো এইফালে ক'লোঁ যাওঁ দিয়া কিবাকিবি, আৰু লাষ্ট আপোনালোকক দেখাই দিলোঁ চিল বুলি, তাইক পইচাও দি দিলোঁ। এইফালে চাওক কেনেকৈ চিলবুল কৰি আছে। আৰু আমাৰ গাঁৱৰ ভিউ চাওক কিমান ধুনীয়া ভিউ। এফালে একদম চব মানে হালধীয়া হালধীয়া ৰং, বহুত ভাল লাগে চব মানে সৰিয়হ। মই মিষ্টাৰক কৈছিলোঁ যে সৰিয়হ কেতিয়া আছে বলক, তাত যে ফটো মাৰোগৈ। মিষ্টাৰে যোৱা নাই বাৰু, কিন্তু বহুত ভাল লাগিছে দেখি, কিমান ধুনীয়া ভিউ চাওকচোন। মৰিগাঁও পোৱাৰ আগতে এনেকুৱা মানুহৰ ভিৰ দেখি মইতো আচৰিত হৈ গৈছোঁ, কিবা হৈছে চাগে বা কিবা হ'বলৈ গৈ আছে। মই ভাবিছোঁ এইফালে মেলা চেলা বহিছে নেকি, মূৰত এইবিলাকে আহি থাকে দিয়কচোন। আৰু এইফালে টুমটুম অটো আৰু ধুনীয়াৰ গাড়ী মটৰ যেন আমাৰ ইয়াতে আহি গ'ল মৰিগাঁওতে, কিবা মানে নেতা আহিব চাগে এনেকুৱা লাগি আছে। তাৰপিছত চালোঁ যে চি এম ছাৰৰ ফটো আছে আৰু কিবাকিবি নেতাৰ ফটো আছে, কিবা হ'ব চাগে, মিটিং চিটিং হ'ব। ধুনীয়াৰ মানুহ মানে আমাৰ ইয়াতে আহি গ'ল মৰিগাঁওতে। আৰু এইফালে মৰিগাঁও টাউন পালোঁ আৰু এতিয়া মানে ঘৰৰ কাৰণে দুটামান বস্তু ল'ব লাগে।
সেয়া টিফিন বক্স ল'ব লাগে, মানে আব্বাই কৈ থাকে যে ৰাতিপুৱা মনত যিহেতু এক্সাম ডিউটি থাকে সোনকালে মানে স্কুলত গুচি যায় তো খাই নাযায়, মানে চাহ খাই গুচি যায়। তো আব্বা কৈ থাকে ৰুটি চুটি কিবা পেকিং মানে পেক চেক কৰি নিব পাৰি, সেইটো কাৰণে টিফিন এটা লৈ আহিব আহোঁতে। তো ভাবি আছোঁ টিফিন এটা লৈ যাওঁ, আৰু এইটো ষ্টীল ভাল কাৰণে দামো বেছি লয়, কিন্তু যিমান ভাল ষ্টীল সিমান দাম বেছি লয় টিফিনৰ সেইটোৱে আৰু। তো এতিয়া চাই আছোঁ আমি কোনটো লওঁ, আপোনালোকক সজাই দেখাম আৰু ফাইনেল হেৰিটো। আৰু এটা বস্তু ল'ব লাগে, সেইটো লৈ আছোঁ ৰ'ব। এফালে কমলাও কিনি ল'লোঁ, কিন্তু যেতিয়া পইচা দিব ওলাইছোঁ চাওঁ যে মানে মানুহজন আমাৰ গাঁৱৰ হয়, আমি দাদা বুলি মাতোঁ আৰু মানে মৰমতে পইচা লোৱা নাই, ইমান মৰম। মানে গাঁৱৰ মানুহৰ মন সঁচাকৈ বহুত ডাঙৰ থাকে। ঘৰ আহি পালোঁ আৰু এতিয়া টাইম কেইটা হৈছে চাওকচোন, 2 বাজিছে ন। আৰু আহি আম্মাক মানে ফোন কৰি ক'লোঁ আম্মা আহি পালোঁ, এতিয়া গাড়ীৰ পৰা চব বস্তু নমালোঁ, কিবা কিবি দি পঠাইছে, কি কি দি পঠাইছে আপোনালোকক দেখাম। তাৰ আগতে আপোনালোকে হয়তো চুৰিটো বহুতেই চিনি পাইছে, ভণ্টিক এদিনাখন কিনি দিছিলোঁ, তাৰপিছত তাই নলয় মোক আকৌ দি দিছে, আৰু মোৰ বহুত ভাল লাগিছে মানে চুৰিটো, তেতিয়া মোৰ বহুত ভাল লাগিছিল, লৈ আহিলোঁ। কিবা কিবি দি পঠাইছে ঘৰৰ পৰা আম্মা, পাচলি উঠাইছিলোঁ কিবা কিবি, আৰু এটা হাঁহো দি পঠাইছে, হাঁহটো নি আমাৰ পাছফালে মানে বান্ধি থৈ দিছে। আজি আৰু হেৰি নকৰোঁ, কালি কৰিব লাগিব। তো ঠিক আছে, আপোনালোক দেখাওক আপোনালোকক কি কি দিছে। এইফালে চাওক, আম্মা মোৰ কাৰণে কল দি পঠাইছে, এয়া কল, আৰু ইয়াতে আছে কল পিঠা, এয়া এইটো টিফিনটো আছে, 2 টিফিন ফুল কৰি। আৰু ইয়াতেতো অ' এইটো টিফিন আমি আহোঁতে কিনি আনিছোঁ, এইটো চাওক, এইটো 2 হেৰি থকা। আৰু এফালে এটা চুৰি আনিছোঁ, লাগে দিয়কচোন কিবা কিবি, মোৰ এটা আছিলে সেইটো ক'ৰবাত হেৰাই থাকিলে, মানে হালধীয়া ৰঙৰ এটা আছিলে, খুব ধুনীয়া কাটিব পাৰি, কিন্তু সেইটো এতিয়া হেৰাই থাকিলে। এইটো কিনিছোঁ 60 টকা, আৰু এইটো দাম কিমান লৈছে গম পাইনে, 250 টকা। আৰু এফালে শিলিকাও লৈ আহিলোঁ কেইটামান, আৰু পাচলি তাচলি কিবা কিবি আছে, মই সেইকেইটা আপোনালোকক দেখাইছোঁ বোলো। এফালে চাওক, এইটো হাঁহ দি দিছে, এইটো মতা হাঁহ হয়। আৰু এয়া ৰঙালাও, ৰঙালাও শাক, ৰঙালাও ফুল, ভেন্দি আছে, এফালে ধনিয়া, শুকান মাছ, ধনিয়া, কমলা, কমলাটো আহোঁতে কিনি লৈ আহিছোঁ এইকেইটা বাৰু, এইটো মই থৈ আহোঁ। ৰাতি ভাত বনাব আহিলোঁ, আৰু এয়া ফুলকেইটা মই ভালকৈ মানে কাটি ল'লোঁ, এতিয়া ধুই মেলি ল'ব লাগিব। আৰু এফালে চাওক, শাক, উৰহি, আলু, শুকান মাছৰ লগত বনাম একদম, মোৰ মানে খাবৰ কাৰণে মানে কি বুলি ক'ম আৰু, কলিজা মানে শুকাই গৈ আছে। আৰু এফালে পিঠা জাষ্ট আমি চবেই খালোঁ, আৰু এতিয়া আব্বাক দিম, ওপৰত গাখীৰ দি দিছোঁ, আব্বা এনেকৈ খাই খুব ভাল পায় কল পিঠা, তো আব্বাক এইখিনি দি থৈ আহোঁ। আৰু এয়া চাওক, শুকান মাছ 3 ধৰণৰ লৈ লৈছোঁ, এয়া অকণমান ডাঙৰ আছে, এইবিলাক বজাৰৰ হয়, আৰু মাৰ্ফৰ পৰা দিয়া এইকেইটা সৰু সৰু যে দেখিছে, এইকেইটাই বেছি টেষ্ট হয়। ভৰ্তা বনাই খালে যে মানে পটাত পিহি ইমান মজা লাগে। আৰু এইকেইটা কিহৰ লগত বনালে ভাল লাগিব, কোনকেইটা শুকান মাছৰ লগত চাওকচোন আপোনালোকে। আৰু এফালে বৰকেইটা বনাই আছোঁ, আৰু মই মিক্সিত মানে এয়া পিঠাগুড়ি হেৰি কৰি লৈছোঁ, পিঠাগুড়ি দিলে বেছি মচমচীয়া হয়, একদম ফ্ৰেছ পিঠাগুড়ি, অকণমান চাউলকেইটা তিয়াই থৈ লগে লগে বনালে বহুত মচমচীয়া হয়। তো এয়া বনাই আছোঁ, আৰু আছে এইটা আগতে ভাজি লৈছোঁ। আৰু এফালে চবৰ আগতে মই ভাত লৈ ল'লোঁ, মই যেতিয়া ভয়েচ অভাৰ কৰি আছোঁ মোৰ মুখত পানী আহি গৈছে শুকান মাছৰ আঞ্জাটো দেখি, সঁচাকৈ মানে ইমান টেষ্টি হৈছিলে, একদম বহুত মজা। বহুত দিন মূৰত আজি এইটো কৰ্ণাৰ পৰা ব্লগ শ্বুট কৰি আছোঁ, একচুৱেলি মানে মোৰ ৰুমত বহুত দিন পিছত আৰু সেইটো কৈ আছোঁ। আৰু এফালে চবৰ আগতে আজি মই ভাত খাই দিলোঁ, মোৰ বহুত ভোক লাগিছিলে, 2 বজাত ইয়াত আহি পাইছিলোঁ, তাৰপিছত একো খোৱা নাছিলোঁ, খালি অকণ মানে পিঠা খাইছিলোঁ। আৰু এতিয়া মই ভাত পানী বনাই আগে খাই দিলোঁ, আম্মা আব্বাক ক'লোঁ যে মই ভাত খাই আছোঁ দেই, বেয়া নাপাব আপোনালোকে, মানে কৈ ল'ব লাগে, কিবা এটা লাজ লাগে মানে এনেকৈ। তো মই কৈছিলোঁ ঘৰত থাকি যে শহুৰ আব্বাই মোৰ কাৰণে এটা বস্তু ৰাখি থৈছে আৰু ছাৰপ্ৰাইজ বুলি কৈছিলে, কৈছিলোঁ আপোনালোকক, তো সেইটো দেখাইছোঁ কি বস্তু, ৰ'ব কেমেৰাটো ইয়াতে থৈ লওঁ। একচুৱেলি মই মানে মিষ্টাৰক কৈ কৈ ভাগৰি গৈছোঁ যে মোৰ কাৰণে এই বস্তুটো আনিব আনিব, মনতেই নাথাকিবলৈ কিবা কিবি, এইয়া চাওক, এইটো এইটো কি বস্তু গম পাইছে না, এইটো হ'ল জাই নামাজ, মই ইউৰোপৰ পৰা দেখাই দিছোঁ ৰ'ব, এইটো এটা জাই নামাজ হয়, এয়া ৰংটো বহুত ভাল লাগিছে, এইটো চাওক, এইটো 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 চাওক, গ্ৰীণ কালাৰ হয়, পুৰা গ্ৰীণ, একদম গ্ৰীণ আৰু হোৱাইট কালাৰ, কালাৰৰ লগত কি আছে, ভাল হ'লে হ'ল, আৰু পঢ়িব লাগে নামাজ। তো জাই নামাজ মানে আমাৰ ঘৰত আছে, 2 আছে, এটা আম্মা আৰু আব্বাৰ লাগে, তো মই মাজে মাজে মানে লৈ আহোঁ, তাক আকৌ মানে বিচাৰি আহে আম্মাই, তাৰপিছত কিবা এটা হেৰি লাগে যে নিজৰ এটা পাৰ্চনেল থাকিলে ভাল। তো এয়া
এতিয়া একদম পাঁচ ওয়াক্ত নামাজ পঢ়িব লাগিব, যিটো মই ৰেগুলাৰ কৰা নাছিলোঁ ইমান দিন। এতিয়া একদম পুৰা পাক্কা পঢ়িব লাগিব নামাজ, নামাজ নোহোৱাকৈ একো অস্তিত্ব নাথাকে আমাৰ। তো এতিয়া খালি পৰা ষ্টাৰ্ট কৰিব লাগিব আৰু আপোনালোকক দোৱা কৰিব। তো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। আৰু ইয়াতকৈ বেষ্ট গিফ্ট হ'বই নোৱাৰে। মিষ্টাৰে মোক কোৰাণ শ্বৰীফ গিফ্ট কৰিছিলে আৰু আব্বাই মোক জাইনামাজ গিফ্ট কৰিছে। আমাৰ পৰা ভুৰকা ল'ম, হয়নে নহয়? কি কয়, আমাৰতো মোক কৈয়ে থাকে যে বুৰ্কা পিন্ধিবা, এনেই মোক ফ'ৰ্চ নকৰে, কিন্তু কয় আৰু ঢিলা ঢিলা কাপোৰ পিন্ধিলে ভাল লাগে তোমাক। ঢিলা ঢিলা কাপোৰ যিহেতু চুন্নতি কাপোৰ, একদম স্কিনৰ লগত মিলা কাপোৰ ভাল নালাগে দিয়কচোন। আৰু ময়ো ভাল নাপাওঁ ইমান টাইট ফিটিং কাপোৰবিলাক, ঢিলা কাপোৰ হ'লে ভাল লাগে। তো ঠিক আছে, আজি ব্লগটো ইয়াতে শেষ কৰি দিছোঁ। মিষ্টাৰ এফালে ভাত খাব, আব্বা নামাজৰ পৰা আহিলে ভাত দিম আৰু। তো আজি ব্লগটো যদি চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কৰিব, আৰু যদি আমাৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্রাইব কৰি দিব। তো লগ পাম আৰু এটা মজাৰ ব্লগৰ সৈতে। তেতিয়ালৈকে ভালে থাকক, সুস্থ থাকক।